Rahul Gandhir Hankhot Pot Kariskora Ehopta Parhul. Kitu Congress in Atakormi Potibad, Komanai, Barisehe. Honibare, Congress in Potibad, or Hongbad Mel, Homane Homane Sulil. এফালে যদি প্রতিবাদী কার্যকুশী আনফালে জিলাই জিলাই সংবাদ মেল আয়োজন কৰি বিজেপি দল আৰু চৰকাৰক ভৰ্ৎসনা সুৰাত আদালতত দুখী সাব্যস্ত হোৱাৰ পাছতেই লোকসভাৰ অধ্যক্ষয়ে সাংসদ পদ খাৰিজ কৰিছিল সর্বভাৰতীয় কংগ্ৰেছ নেতা তথা সাংসদ ৰাহুল গান্ধীৰ আৰু তাৰ পাছতেই দেখৰ লগতে বিভিন্ন ৰাজ্যত কংগ্ৰেছ নেতা কৰ্মীৰ উত্তাল প্ৰতিবাদ বিজেপি চৰকাৰে আক্ৰোশমূলকভাৱে Rahul Gandhir Hankhot Pot Kharij Korar Obhijog Tuli Honibare Guwahatir Manobendra Sharma Complex Prangonot Joy Bharat Satyagrah Shirshok Protibadi Karjokusi Palon Kore Congressor SC ST Aru Sankhyalogu Morchai Protibador Samoyot Arokkhire Hotahoti Tu Lipta Hoy Ekangkho Congress Kormi Bedikedor Uporore Agwai Joar Chesta Protibadi Congressir এটা সময়ত মহানগর আৰক্ষীয়ে আটাইকে আটক কৰি লৈ গল সসললৈ আমি ৰাহুল গান্ধী নামৰে কৈছে সত্যৰ কাৰণে যুদ্ধ দিব দেখ মাটিৰ কাৰণে যুদ্ধ দিব ৰাহুল গান্ধী গাত শহীদৰ তেজ আছে ৰাহুল গান্ধী ককাকে 15 বছৰ জহলানৰে 15 বছৰ জেলত আছে ভাৰ সাইন কৰিব কাৰণে ৰাহুল গান্ধী আইতাক হত্যা কৰা হৈছে ৰাহুল গান্ধীৰ দেউতাকক হত্যা কৰা হৈছে দুখিয়া সকলৰ কণ্ঠ আৰু সেই কণ্ঠ ৰোধ কৰাৰ কাৰণে আজি বিজেপি চৰকাৰে উঠি পৰি লাগিছে নৰেন্দ্ৰ মন্ত্ৰী ডাঙৰীয়াই ভয় পাইছে কণ্ঠ ৰোধ কৰিবৰ কাৰণে আজি এই সাংসদ পদটো খাৰিজ কৰিছে সমন্তৰালকৈ হদিয়াৰ পৰা ধুবুৰী লৈ ৰাজ্যৰ প্ৰতিখন জিলাতে বিজেপিৰ স্বৈৰতান্ত্ৰিক শাসনৰ অভিযোগ তুলি জ্যেষ্ঠ কংগ্ৰেছৰ সংবাদ মেল ৰাহুল গান্ধীৰ প্ৰতিবাদৰ কণ্ঠটো প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিয়ে মানে এতিয়া ন্যায়িক ব্যৱস্থাক মানে অস্ত্ৰ হিচাপে তেওঁলোকে মানে বিবাৰ কৰিবলৈ আৰম্ভ কৰিছে এখৰ জনতাই তো কৰিছে বিজেপিৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে প্ৰশ্ন কৰি আছে বিজেপিৰ নেতাসকলক যে ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত ইমান কি হৰজন্ত কৰিছে ইমান কি অন্যায় কৰিছে ৰাহুল গান্ধী কৈছে যে মোক ঠিক আছে শাস্তি দিছে আমি ৰাইজৰ আদালতত যাম আমি সময়মতে যাম কিন্তু তেওঁলোকৰ ইমান তৎনাকিয়া হৈছে কেলে তেওঁলোকৰ কাৰণে ৰাহুল গান্ধী আদালতলৈ যাব নেকি আদালত যাব আৰু কাৰণ তেওঁলোকে এতিয়া উপলব্ধি কৰিছে যে হসাকে এইটো এটা ডাঙৰ ভুল আমাৰ হ'ল সেই ভুলটোৰ সুধৰণি তেওঁলোকে কৰিব এটা বিচাৰিছে বিজেপিয়ে আক্ৰোশমূলকভাৱে কংগ্ৰেছৰ বিৰুদ্ধে ইটোৰ পিছত সিটো ব্যৱস্থা লোৱাত ক্ষুণ্ণ হৈ দেশজুৰি কংগ্ৰেছ কৰ্মীয়ে প্ৰতিবাদ আৰম্ভ কৰিছে অৱশ্যে কংগ্ৰেছৰ এই প্ৰতিবাদে বিজেপিক তলাব নোৱাৰিলেও সাধাৰণ জনতাৰ মন চুই যাব পাৰিছে নে নাই তাৰ ওপৰত নিৰ্ভৰ কৰিব ভৱিষ্যতৰ ৰাজনীতি আনহাতে সাংসদ পদ খাৰিজৰ পিছত ৰাহুল গান্ধীয়ে ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান নজনাই যি ৰাজনীতি কৰিব ধৰিছে সেই ৰাজনীতিয়ে কৰবাত নহয় কৰবাত বিজেপিক বেকফুটলৈ ঠেলিব নেকি এই বুলিও চৰ্চা চলিছে ভিডিঅ' জাৰ্নেলিষ্ট অমিত সেনৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত